স্বাগতম, ইয়া হৈছে ফাইনেল রিপোর্ট, স্টুডিওত মই প্রাঞ্জল। আৰম্ভণিতে ব্রেকিং নিউজ। গুৱাহাটী ৰেলৱে ষ্টেচনত ম’হ জব্দ। ৰেলেৰে দিল্লীৰ পৰা আনিছিল ম’হ কেইটা। ডিব্ৰুগড় লালগড় অবধ আসাম এক্সপ্ৰেছ যোগে আনিছিল এই ম’হ কেইটা। ৰেল যোগে সরবরাহ কৰিছিল ২০টা ম’হ। দিল্লীৰ পৰা অনা হৈছিল ম’হ কেইটা। ম’হ কেইটা কলৈ নি আছিল সেই সম্পৰ্কে এতিয়াও অৱগত নহয়। ৰেল আৰক্ষীৰ জিম্মাত আছে ম’হ ভৰ্তি ডবাকেইটা। আমি পুনৰবাৰ জনাইছো, গুৱাহাটী ৰেলৱে ষ্টেচনত ম’হ জব্দ হৈছে। ৰেলেৰে দিল্লীৰ পৰা আনিছিল এই ম’হ কেইটা। ডিব্ৰুগড় লালগড় অবধ আসাম এক্সপ্ৰেছ যোগে আনিছিল ম’হ কেইটা। ৰেল যোগে সরবরাহ কৰিছিল ২০টাকৈ ম’হ। দিল্লীৰ পৰা অনা হৈছিল এই ম’হ কেইটা। ম’হ কেইটা কলৈ নি আছিল সেই সম্পৰ্কে এতিয়াও অৱগত নহয়। ৰেল আৰক্ষীৰ জিম্মাত আছে ম’হ ভৰ্তি এই ডবাকেইটা। কিতনা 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 থা? মালিক কোন? মালিক কা ভাই, মালিক পতা নেই, মালিক আনে ক্যা নামে? কিতনা হ্যাঁ, কিতনা কিতনা বিশ কাহ পর লে? গুয়াহাটি। গুয়াহাটি দিল্লি সে? জি। এবার কলিয়াবরৰ মিছাত ভয়ঙ্কর পথ দুর্ঘটনা। তিনিখন বাহনৰ মাজত হোৱা সংঘর্ষ আৰু সিমেন্ট ভর্তি ট্রাক টাটা ডিআই লগতে বলিৰ পিকআপ ভানৰ মাজৰ সংঘর্ষ। সিমেন্ট ভর্তি ট্রাকে মহতিয়াই নিয়া কেইবাগৰাকীও পথচাৰীক, এগৰাকী মহিলা আৰু এজন চালক থিতাতে নিহত হয়। নিহত মহিলা পথচাৰীগৰাকী মিছাৰ মঞ্জু দেৱী। নিহত শুকান মাছ কঢ়িওৱা বলিৰ বাহনৰ চালকজন জাগিৰোডৰ মতলেপালি। এই দুর্ঘটনাত গুৰুতৰভাৱে আহত এগৰাকী মহিলা, শিশুসহ তিনিজন লোক। আহত তিনিওকে জখাবন্ধা চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে। আহতকেইজন হৈছে কলিয়াবৰ হাতবাগানৰ প্ৰদীপ চাহু, মিছাৰ ৰুদ্ৰ চৌধুৰী আৰু অঞ্জলি চৌধুৰী। বহু সময় ধৰি ট্ৰাকৰ তলত আবদ্ধ হৈ পৰিছিল এগৰাকী মহিলা। দুদিনীয়া সূচীৰে অসমত আহিছে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু। কাজিৰঙা প্ৰমানন্দ লাহন প্ৰেক্ষাগৃহৰ প্ৰাংগণত অনুষ্ঠিত কৰা সাংস্কৃতিক অনুষ্ঠান উপভোগ কৰিলে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে। জীপ ছাফাৰীৰ পাছত কাজিৰঙাত ৰাষ্ট্ৰপতি উপভোগ কৰিলে আড়ম্বৰপূৰ্ণ সাংস্কৃতিক কাৰ্যসূচী। কালি ৰাষ্ট্ৰপতিয়ে অংশগ্ৰহণ কৰিব বন বিভাগৰ গজ মহোৎসৱত। ৰাষ্ট্ৰপতি হিচাপে দুদিনীয়া ভ্ৰমণসূচীৰে প্ৰথমবাৰ অসমত উপস্থিত হৈছে দ্ৰৌপদী মুৰ্মু। ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু উপস্থিত হোৱাৰ এয়া দৃশ্য আমি দেখুৱাইছোঁ। ৰাষ্ট্ৰপতিৰ আগমনৰ বাবে এই ব্যাপক কাৰ্যসূচী গ্ৰহণ কৰা হৈছে আৰু এই কাৰ্যসূচীৰ জৰিয়তেই ৰাষ্ট্ৰপতিগৰাকীক অভ্যৰ্থনা জনোৱা হৈছে। তেওঁৰ বাবে নিশা বিশেষ খাদ্য ৰন্ধা হৈছে। আজি দিনৰ ভাগতো দেখিবলৈ পোৱা গৈছিল ৰাষ্ট্ৰপতিগৰাকীক কাষৰ পৰা চাবলৈ বহু লোকে ভিৰ কৰিছিল। ৰাস্তাৰ দুয়োকাষে বহু লোকৰ সমাগম হৈছিল। অৱশ্যে তাৰ মাজতে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে সকলো প্ৰটকল ভংগ কৰি পদব্ৰজে আগবাঢ়িছিল। তেওঁৰ অনুৰাগীসকলক সাক্ষাৎ কৰাৰ বাবে, তেওঁলোকৰ সৈতে কথা পতাৰ বাবে আৰু তেওঁলোকৰ মনৰ ভাৱ বুজ লোৱাৰ বাবে ৰাষ্ট্ৰপতিগৰাকীয়ে খোজকাঢ়ি কৰমৰ্দন কৰি হাঁহিমুখে বিভিন্নজনৰ সৈতে কথা পাতি আগবাঢ়িছিল আৰু প্ৰটকল ভংগ কৰি ৰাষ্ট্ৰপতিগৰাকীয়ে এনেধৰণে জনসাধাৰণৰ মাজত সোমাই গৈছিল আৰু যাক দেখি উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰে সকলো অনুৰাগীৰ মাজত। আৰু নিশাৰ ভাগত এয়া বিশেষ অনুষ্ঠানৰ আয়োজন কৰা হৈছে। বৰ্তমান কাজিৰঙাত এই অনুষ্ঠান চলি আছে। ভক্তক মিঠাই বিতৰণ কৰিলে হনুমানে। ডিব্ৰুগড়ত হনুমান জয়ন্তীৰ ব্যতিক্ৰমী দৃশ্য। এই দৃশ্য ডিব্ৰুগড় চহৰৰ কল্পনা হোটেলৰ। হনুমান জয়ন্তী উপলক্ষে ডিব্ৰুগড় চহৰত পৃথকে পৃথকে উলিওৱা হয় কেইবাটাও ৰেলী, য'ত হনুমানৰ আৰ্হিত মানুহে ভাও লৈ এই ৰেলীত ভাগ লোৱা দেখা যায়। এয়া হৈছে ডিব্ৰুগড়ৰ দৃশ্য। হনুমান জয়ন্তীৰ এয়া হৈছে এক ব্যতিক্ৰমী দৃশ্য। ডিব্ৰুগড় চহৰৰ কল্পনা হোটেলৰ দৃশ্য এয়া। হনুমান জয়ন্তী উপলক্ষে ডিব্ৰুগড় চহৰত পৃথকে পৃথকে উলিওৱা হয় কেইবাটাও ৰেলী, য'ত মানুহৰ ক্ষমা কৰিব, য'ত হনুমানৰ আৰ্হিত মানুহে ভাও লৈ এই ৰেলীত ভাগ লোৱা দেখা যায়। বিহাৰৰ ৰাজধানী পাটনাত ভয়ংকৰ অগ্নিকাণ্ড। শাস্ত্ৰীনগৰ থানা এলেকাৰ অধীনত 200ৰো অধিক জুপুৰি ধ্বংস। 24খন অগ্নিনিৰ্বাপক বাহিনীৰ গাড়ীৰ দ্বাৰা নিয়ন্ত্ৰিত কৰা হয় জুই।
ইয়া হৈছে বিহাৰৰ খবৰ বিহাৰৰ পাটনাৰ খবৰ ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হয় শাস্ত্ৰীনগৰ থানা এলেকাৰ অধীনত 200ৰো অধিক জুপুৰি ধ্বংস কৰা হয় 24খন অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ীৰ দ্বাৰা পাছত অৱশ্যে জুই নিয়ন্ত্ৰিত কৰা হয় বিহাৰৰ পাটনাত ইয়া ভয়ংকৰ অগ্নিকাণ্ডৰ দৃশ্য শাস্ত্ৰীনগৰ থানা এলেকাৰ অধীনত 200ৰো অধিক জুপুৰি ধ্বংস কৰা হয় 24খন অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ীৰ দ্বাৰা নিয়ন্ত্ৰিত কৰা হয় জুই আপুনি ব্যৱহাৰ কৰেনে ইউটিউব সাৱধান ইমেইল পঠিয়াই দুষ্টচক্ৰই আপোনাক পেলাব পাৰে প্ৰবঞ্চনাৰ চালত এই কথা পোহৰলৈ অহাত ইউটিউবে ব্যৱহাৰকাৰীক নতুন ইমেইল স্কেমৰ বিষয়ে সতৰ্ক কৰি দিছে ইউটিউবক যিহেতু কোটি কোটি লোকে ভিডিঅ' চোৱাৰ বাবে আৰু নিজৰ প্ৰিয় সংগীত বজাবলৈ ব্যৱহাৰ কৰে এই কথাই বিপদত পেলাব পাৰে বহুতক ইউটিউবে এতিয়া ব্যৱহাৰকাৰীসকলক ইউটিউবৰ নাম ব্যৱহাৰ কৰা নতুন ফিচিং এটেকৰ বিষয়ে সতৰ্ক কৰি দিছে ভুৱা ইউটিউব ইমেইল আইডিৰ পৰা বহুলোকে প্ৰবঞ্চকৰ এনে মেইল পাইছে বিষয়টো পৰ্যবেক্ষণ কৰি আছে ইউটিউবে সেইবাবে সকলোকে সতৰ্ক হ'বলৈ কোৱা হৈছে এনে মেইলত দিয়া কোনো লিংকত ক্লিক নকৰিবলৈ ব্যৱহাৰকাৰীসকলক সকিয়নি দিছে আৰু লগতে মেইলত দেখা কোনো সংলগ্ন তথ্য ডাউনলোড নকৰিবলৈ সকিয়নি দিছে ইউটিউবে এই ঘটনাৰ তদন্ত আৰম্ভ কৰিছে আৰু কিছু টিপছৰ তালিকা শ্বেয়াৰ কৰিছে যি আপোনাক ফিচিং আক্ৰমণৰ দ্বাৰা এনে প্ৰবঞ্চনাৰ পৰা ৰক্ষা কৰাত সহায় কৰিব সাধাৰণতে ইউটিউবৰ নামত মেইল আহে সাধাৰণতে প্ৰবঞ্চকে ইউটিউবৰ নামত মেইল পঠাব নোৱাৰে কিন্তু প্ৰবঞ্চকে এনে এক উপায় অৱলম্বন কৰি লৈছে যাৰ জৰিয়তে ইউটিউবৰ নামত মেইল আহে এটা ভিডিঅ' দিয়ে সেই ভিডিঅ'টো আপোনাক লেপটপত খুলিবলৈ কয় আৰু সেই লেপটপত খোলা ভিডিঅ'টোৰ জৰিয়তে আপোনাৰ গোটেই লেপটপটো আপোনাৰ ইমেইলটো হেক কৰি পেলায় যিসকল ইউটিউব ক্ৰিয়েটৰ তেওঁলোকৰ বাবেহে এই বিশেষ বাৰ্তাটো ইউটিউবে প্ৰেৰণ কৰিছে সাধাৰণতে এনেধৰণৰ প্ৰবঞ্চকে ইউটিউব ক্ৰিয়েটৰসকলক নিৰ্বাচন কৰি লয় যিসকলে ইউটিউবত ভিডিঅ' প্ৰস্তুত কৰে ভিডিঅ' বনায় তেওঁলোকক টার্গেট কৰি লয় আৰু তেওঁলোকৰ গোটেই চেনেলটো হেক কৰিবলৈ এটা চেষ্টা কৰে তেওঁলোকে ব্যৱহাৰ কৰা লেপটপ হেক কৰিবলৈ চেষ্টা কৰে সেয়েহে যিসকল ইউটিউব ব্যৱহাৰকাৰী বিশেষকৈ ইউটিউবত যাৰ চেনেল আছে তেওঁলোক সাৱধান হোৱা প্ৰয়োজন বুলি ইউটিউবৰ তৰফৰ পৰা সতৰ্কবাণী জাৰি কৰা হৈছে কিশোৰৰ মৃত্যুক লৈ ডিগবৈ টিংৰাইত উত্তেজনা মৃতদেহ লৈ 38 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰিলে ক্ষুব্ধ ৰাইজে শ্ৰীকৃষ্ণ চাহ বাগিচাত জলজীৱন আঁচনিৰ লোহাৰ গেট পৰি মৃত্যু হ'ল এটি 12 বছৰীয়া কিশোৰৰ মৃত কিশোৰটি দেৱ গোৱালা আচ্ছা আৰু স্থানীয় ৰাইজে সাব্যস্ত কৰে প্ৰতিবাদ ঠিকাদাৰ আনন্দ গোৱালাক গ্ৰেপ্তাৰৰ দাবী ৰাইজৰ ঠিকাদাৰৰ অদূৰদৰ্শিতা আৰু গাফিলতিৰ কাৰণে এই ঘটনা সংঘটিত হোৱাৰ অভিযোগ ৰাজপথত অৱৰোধৰ ফলত ৰাজপথত দীৰ্ঘ সময় স্তব্ধ হৈ পৰে যাতায়াত ব্যৱস্থা বহু যান বাহন আবদ্ধ হৈ পৰে এই ৰাস্তাত আমি ইতিমধ্যে আপোনালোকক জনাইছোঁ যে গুৱাহাটী মহানগৰী ক্ষমা কৰিব ইতিমধ্যে এই ঘটনা সন্দৰ্ভত কিছু তথ্য আহিছে আপোনালোকক জনাব বিচাৰিছোঁ কিশোৰৰ মৃত্যুক লৈ ডিগবৈৰ টিংৰাইত উত্তেজনাৰ সৃষ্টি হ'ল মৃতদেহ লৈ 38 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰিলে ক্ষুব্ধ ৰাইজে শ্ৰীকৃষ্ণ চাহ বাগিচাত জলজীৱন আঁচনিৰ লোহাৰ গেট পৰি মৃত্যু হোৱা এটি 12 বছৰীয়া কিশোৰৰ এই মৃত্যুৰ ন্যায় বিচাৰিছে তেওঁৰ পৰিয়ালৰ লোকে মৃত কিশোৰটি দেৱ গোৱালা আচ্ছা আৰু স্থানীয় ৰাইজে সাব্যস্ত কৰে প্ৰতিবাদ ঠিকাদাৰ আনন্দ গোৱেলক গ্ৰেপ্তাৰৰ দাবী উত্থাপন কৰিছে ৰাইজে ঠিকাদাৰৰ অদূৰদৰ্শিতা আৰু গাফিলতিৰ কাৰণে এই ঘটনা সংঘটিত হোৱাৰ অভিযোগ উত্থাপন কৰিছে ৰাজপথ অৱৰোধৰ ফলত বহু সময় ধৰি যান বাহনসমূহ তাত স্তব্ধ হৈ পৰে যান বাহনৰ চলাচল স্তব্ধ হৈ পৰে বন্ধ হৈ পৰে যিসকল মানে নিম্ন মানদণ্ডত কাম কৰা ঠিকাদাৰ আনন্দ গোৱেল আৰু আপোনাৰ ঋষি নামৰ এজন গুৱাহাটীৰ ঠিকাদাৰ আছে ঋষি গুপ্তা তেখেতক অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰিছে অন্যথা আচ্ছাই এলানি কাৰ্যসূচী ঘোষণা কৰিব যদি এইসকল ব্যক্তিক যদি এৰেষ্ট নকৰে আৰু এটা আমাৰ দাবী আছে যে দেৱ গোৱালাৰ পৰিয়াল তেওঁ প্ৰায় 12 বছৰৰ ল'ৰা আছিলে তেখেত মৃত্যু হৈ গ'ল কিন্তু আজি ঘৰখন তাৰ অকল ঘৰৰ এজনহে মানুহে কাম কৰে গতিকে তেখেতক উচিত ক্ষতিপূৰণ দিয়াৰ লগতে আমি কেইবাটাও দাবী সন্নিৱিষ্ট কৰিছোঁ আমাৰ স্মাৰক পত্ৰত গুৱাহাটী মহানগৰীৰ এ বি চি পইণ্টত হঠাৎ জ্বলি উঠিল এখন টাটা পাঞ্চ বাহন কোনো কাৰণ নোহোৱাকৈ চলন্ত অৱস্থাতে জ্বলি উঠে বাহনখন টাটা পাঞ্চ বাহনখন ক্ৰয় কৰা এবছৰ সম্পূৰ্ণ হোৱা নাছিল টাটা পাঞ্চ বাহনখনৰ নাম্বাৰ হৈছে AA01FB3900 এখন টাটা কোম্পানীৰ গাড়ী টাটা পাঞ্চ আৰু সেই বাহনখন আজি গুৱাহাটী মহানগৰীৰ এ বি চি পইণ্টত হঠাৎ জ্বলি উঠে এই অগ্নিকাণ্ডৰ কাৰণ এতিয়ালৈকে স্পষ্ট হোৱা নাই সন্দেহ কৰা হৈছে হয়তো কিছু ইঞ্জিনৰ বিসংগতি হ'ব পাৰে বা কিছু যান্ত্ৰিক বিজুতি হ'ব পাৰে গাড়ীখনৰ ভিতৰ ভাগত ইঞ্জিনত কিন্তু এতিয়ালৈকে স্পষ্ট হোৱা নাই কোম্পানীৰ তৰফৰ পৰাও কোনো কথা এতিয়ালৈকে সদৰী কৰা হোৱা নাই কি কাৰণত এই চলন্ত বাহনখনত হঠাৎ অগ্নিকাণ্ড সংঘটিত হ'ল অৱশ্যে এইকেইদিন ধাৰাবাহিকভাৱে বিভিন্ন স্থানৰ পৰা খবৰ আহি আছে
রাজ্যের আন প্রান্তর পরাও একাংশ লোকের বাহনত এনেধরনের অগ্নি সংযোগের ঘটনা সংঘটিত হবলে ধরেছে। ইয়ার আঁরর কারণখিনি এতিয়ালৈকে উদঘাটন হওয়া নাই। ব্রহ্মপুত্র সফর রাজস্থান রয়্যালসর এলসেফকো গ্রেন্ডেরে এলফ্রেস্কো গ্রেন্ডেরে নিশার ব্রহ্মপুত্র নৈসর্গিক দৃশ্য উপভোগ করলে রাজস্থান রয়্যালসর খেলুৱৈ আৰু কর্মকর্তায় লগত গ্রহণ করলে নিশার আহার। এলফ্রেস্কো গ্রেন্ডত উঠি এনেধরণে নিশার আহার গ্রহণ করে আর ব্রহ্মপুত্র সফর করে এই সকল লোকে। রাজস্থান রয়্যালস দলের ইয়া ব্রহ্মপুত্র নৈসর্গিক দৃশ্য উপভোগ করার মুহূর্ত আমি কিছু দেখাইছো আপনার। আর এনেধরণে রাজস্থান রয়্যালস দলের খেলুৱৈসকলে গৈ ব্রহ্মপুত্র সফর করলে গৈ সন্ধিয়ার ভাগত উপস্থিত হয় ব্রহ্মপুত্র পারত। এখন বিশেষ অত্যাধুনিক বাসে লওয়া হয় ব্রহ্মপুত্র পারলে আর তারপরাই এলফ্রেস্কো গ্রেন্ডলে রওনা হয়। এলফ্রেস্কো গ্রেন্ড যেহেতু সাধারণত পর্যটক সকলের আকর্ষণের একটা কেন্দ্রবিন্দু আর যখন পর্যটক আহে ব্রহ্মপুত্র সফর করার এলফ্রেস্কো গ্রেন্ডক নির্বাচন করে লয় আর রাজস্থান রয়্যালস দলের খেলুৱৈসকলৰ বাবেও এই বিশেষ ব্যবস্থা গ্রহণ করা হয়েছে। এলফ্রেস্কো গ্রেন্ডত এই সকল রাজস্থান রয়্যালসর খেলুৱৈ আহি উপস্থিত হয় আর ব্রহ্মপুত্রর নৈসর্গিক সৌন্দর্য উপভোগ করে তাতেই নিশার আহার গ্রহণ করে। যান বাহন থাকা একটা বেয়া খবর, টোল টেক্স বৃদ্ধি হওয়ার সময়তেই আপনার এই আহিছে খবরটো। রাজ্যত নতুনক স্থাপন হব 18 টোল গেট। নতুনক স্থাপন হব 18 টোল গেট, বর্তমানের 9 লগত সর্বমুঠ 27 টোল গেটের লক্ষ্য সরকার। NHAI আর NHIDCL পোৱা তথ্য অনুসরি বর্তমান 9 টোল গেটের নির্মাণের কাম চলি আছে, 9 আছে আর 9 টোল গেটের কাম চলি আছে, 9 18 আর ভবিষ্যতে 4 টোল গেট নির্মাণের পরিকল্পনা আছে, অর্থাৎ 22 5 টোল গেটের নির্মাণের কাম সম্পূর্ণ হয়েছে কিন্তু কার্যকরী হয়ে উঠা নাই। পরবর্তী সময় ভারত সরকারের পথ পরিবহন আর ঘাইপথ মন্ত্রালয়ের অনুমোদন পালে সর্বমুঠ 27 টোল গেট হব। লোক নির্মাণ বিভাগের তথ্যের পাশতে সরব বিধায়ক অখিল গগৈ। এখন আপনাদের সব লোক নির্মাণ বিভাগে আজি মানে করা প্রশ্ন তরাবিহীন প্রশ্ন নম্বর 548 এই প্রশ্নটির উত্তরত লোক নির্মাণ বিভাগে জানাইছে, লোক নির্মাণ বিভাগ মানে মুখ্যমন্ত্রীর বিভাগ, মুখ্যমন্ত্রীর বিভাগে জানাইছে যে অসমৰ রাষ্ট্রীয় ঘাইপথত সর্বমুঠ 27 টোল গেট হব। জনতাক তেতুচেপা কেন্দ্র রাজ্যের বিজেপি সরকার, বিজেপি সরকারের দিনত এটার পাছত আনটো জনবিরোধী নীতি গ্রহণ করার অভিযোগ বিরোধীর, অত্যাবশ্যকীয় সামগ্রীর অত্যধিক মূল্যবৃদ্ধিয়ে ইতিমধ্যে জলাকলা খুয়াইছে সর্বসাধারণ, আর তার সমান্তরালক পুনের জনতার মূরত চাপি দিব 18 টোল গেট। এয়া এক ভয়ঙ্কর সিদ্ধান্ত, অসমবাসী রাইজের উপর একটা ভয়ঙ্কর ডাঙর বোঝা, এ বোঝা বহন করবা বোঝা নহয়। মই অসম সরকারক দাবি উত্থাপন করো যাতে অসম সরকার এতিয়া পরিবহন আমার PWD মন্ত্রী মুখ্যমন্ত্রী নিজে মুখ্যমন্ত্রী উদ্যোগ লয় ন্যাশনাল হাই ঘাইপথের উপর থাকা সকল টোল গেট বন্ধ করার ব্যবস্থা করক। ব্যক্তিগত বাহনত অতি কমেও প্রতিখন টোল গেটত দিব লাগে 135 টোল কর, অর্থাৎ সমগ্র অসম ঘুরিলে এই টোল করার পরিমাণ হবগৈ 3645 টাকা। এখন টোল গেটত দিব লাগে 135 টাকাকে, 135 টাকাকে যদি 27 টোল গেটত দিব লাগে তেতিয়াহলে কেবা হাজারো টাকা দিহে আমার রাষ্ট্রীয় ঘাইপথত এজন মানুষে অসমৰ ইফালৰ পৰা ইমূৰৰ পৰা তিমূৰলৈ এতিয়া ভ্রমণ কৰিব পাৰিব, তেতিয়াহলে মূল্যবৃদ্ধিৰ এটা প্রধান কারণে এই টোল গেট বিলাক হব। কিন্তু ইয়াৰ মাজতেই প্রতিক্রিয়া আহিছে মন্ত্রী অশোক সিংহালৰ, মন্ত্রী পীযূষ হাজরিকা। রাজ্যত নতুনক টোল গেট নির্মাণের কথা তেওঁলোকে নাজানে বুলি সংবাদ মাধ্যমক সতৰি কৰে। টোল গেট তো গুৱাহাটীত কোনো টোল গেট নাই, মই নাজানিম, এইটো মোৰ বিভাগত নপৰে, মই কেনেকৈ কম কম। অসম চৰকাৰে কোনো টোল গেট কৰাৰ এই মুহূৰ্তত প্ৰস্তাৱ নাই, কিন্তু অদূৰ ভৱিষ্যতেও থাকিব বুলি মই নাভাবো। মই কওঁ ৰাস্তা ভাল হ'ব লাগে, ৰাস্তা ডেফিনেটলি ভাল হ'ব লাগে, এইটো মোৰো ডিমাণ্ড সদায় থাকিব, কিন্তু টোল গেটৰ কথাটো মই এই মুহূৰ্তত আকৌ কৈছোঁ, অসম চৰকাৰৰ পৰা কোনো টোল গেট দিয়াৰ প্ৰস্তাৱ নাই, কেন্দ্ৰীয় চৰকাৰে কি কৰে মই নাজানো।
এনেদৰেই অসম বিধানসভাৰ মজিয়াত টোলগেটৰ সংখ্যা প্ৰকাশৰ পাছতেই সৰব হৈ পৰিল বিৰোধী। কেমেৰাপাৰ্চন অঞ্জনৰ সৈতে পলেন ভট্টাচাৰ্য, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু বাতৰিখিনিতে সময় হৈছে বাণিজ্যিক বিৰতিৰ। আইপিএল জ্বৰত আক্ৰান্ত হল গুৱাহাটী মহানগৰী। বুধবাৰে লাখ লাখ দৰ্শকে উপভোগ কৰিলে পঞ্জাব কিংছ বনাম ৰাজস্থান ৰয়েলছৰ হাই ভল্টেজ খেলখন। ৰিপৰ্ট আগবঢ়াই বিদায় লৈছো, স্বাগত নমস্কাৰ। খবৰ গুৱাহাটীত আইপিএল জ্বৰ। প্ৰথমবাৰৰ বাবে গুৱাহাটীবাসী সাক্ষী হল আইপিএলৰ। বুধবাৰে মুখামুখি হল ৰাজস্থান ৰয়েলছ বনাম পাঞ্জাব কিংছ। খেল আৰম্ভ হঠাৎ কিছু সময়ৰ বাবে অন্ধকাৰ হৈ পৰিল বৰ্ষাপাৰা ষ্টেডিয়াম। ইয়াৰ লগে লগে লাখ লাখ দৰ্শকৰ ভিৰ মাজতে দেখা গল আলোকসজ্জা আৰু আতচবাজি। ইয়াৰ পিছত ষ্টেডিয়ামত লাখ লাখ দৰ্শকে উপভোগ কৰিলে এখন হাই ভল্টেজ খেল। ইটোৰ পিছত সিটো শ্বটৰ ৰোমাঞ্চকৰ অভিজ্ঞতাৰ সন্মুখীন হল দেশৰ ক্ৰীড়াপ্ৰেমী। এই খেলখনত ৰাজ্যৰ দৰ্শকৰ মধ্যমণি হৈ আছিল অসমৰ ক্ৰিকেটাৰ ৰিয়ান পৰাগ।